টেক লার্নিংৰ অন্যতম ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট চাবলৈ অতি সহজ পদ্ধতি এটা দেখুৱাম। অতি সহজে আপোনালোকে মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট চাব পাৰিব। কেনেকুৱা ধৰণে ৰিজাল্ট চেক কৰিব ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'টিৰ জৰিয়তে। তো আপোনালোকে ভিডিঅ'টি একেবাৰে সকলোকে চাবলৈ নাপাহৰিব। কোনো ধৰণৰ এপ্লিকেশ্যনৰ প্ৰয়োজন নহয়। তো ক্ৰম ব্ৰাউজাৰতে অতি সহজে আপোনালোকে মেট্ৰিকৰ ৰিজাল্ট চেক কৰিব পাৰিব আপোনাৰ ৰোল আৰু নম্বৰ দি কেনে। তো আপোনালোকে যদিহে এই চেনেলত প্ৰথমবাৰৰ কাৰণে আহিছে তেনেহ'লে চেনেলটি ছাবস্ক্রাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আহক আজি ভিডিঅ'টি আৰম্ভ কৰোঁ। মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব আপোনালোকে, গুগল বা ক্ৰম ব্ৰাউজাৰ। তাৰ চাৰ্চ বাৰত চাৰ্চ কৰিব ৰিজাল্ট আসাম এন আই চি ইন এনেকুৱা ধৰণে চাৰ্চ কৰিব। নতুবা মই ডিস্ক্ৰিপশ্যনতো ইয়াৰ লিংক দি দিম, আপোনালোকে তাত গৈ ইয়ালৈ আহিব। ৰিজাল্ট আসাম এন আই চি ইন বুলি এনেকুৱা ধৰণে চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকৰ যি মোবাইলৰ পেজ হয়, মোবাইলৰ পেজখন এনেকুৱা ধৰণে খোল খাব দেখিবলৈ পাইছে। ইয়াতে আপোনালোকে কি কৰিব, ওপৰতে লিখা আছে ৰিজাল্ট আসাম .nic.in, তো সেই পেজটোত আপোনালোকে ক্লিক নকৰিব। তাৰ তলত দেখিবলৈ পাইছে আসাম SSLC ৰিজাল্ট 2022, তো ইয়াতে আপোনালোকে ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইলৰ পেজখন এটা নতুন পেজ খোল খাব। তো ইয়াতে কি কৰিব, ইয়াত দেখিবলৈ পাইছে হাই স্কুল লিভিং চাৰ্টিফিকেট এক্সামিনেশ্যন SSLC এণ্ড ASM ৰিজাল্টছ 2022 আসাম সেবা বুলি যিটো ডাঙৰ আখৰ দেখিবলৈ পাইছে তাতেই এবাৰ ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে দেখিবলৈ পাইছে কোনো ধৰণৰ এপ্লিকেশ্যনৰ প্ৰয়োজন নাই, মাত্ৰ ইয়াতে ৰোল ন এণ্টাৰ দ্য ডিজিট। তো কেনেকুৱা ধৰণে চেক কৰি আপোনালোকক দেখুৱাই দিছোঁ। তো আপোনালোকে দেখিবলৈ পাইছে মই ইয়াতে লিখি দিছোঁ আপোনালোকৰ যি ৰোল নাম্বাৰ হয়, ৰোল নাম্বাৰটো ইয়াতে লিখি দিব B22- আপোনালোকে এডমিটত চাই শুদ্ধকৈ 10 বজাত আপোনালোকে ইয়াতে লিখি দিব। তাৰপাছত মই ইয়াতে লিখি দিছোঁ তাৰপিছত যিটো তাৰ তলত দেখিবলৈ পাইছে ন ৰোলটো লিখিলোঁ এনেকুৱা ধৰণে এইটো ফৰ্মেটত আপোনালোকে লিখিব। তাৰপিছত ন বুলি এটা আছে অপশ্যন দেখিবলৈ পাইছে তলত, তাত আপোনালোকৰ যিটো ন হয় সেই নটো লিখি দিব। মই ইয়াতে লিখি দিছোঁ এনেকুৱা ধৰণে। ইয়াত লিখাৰ পিছত এণ্টাৰ দ্য ডিজিট কৈছে, তো ইয়াতে এটা কাষত এটা ডিজিট আছে দেখিবলৈ পাইছে B4XPGE, তো সেই যিটো আখৰ বা সেইটো যিটো কেপচা কোড, তো সেই কোডটো সেই ডিজিটটো ইয়াতে লিখি দিব। মই দেখুৱাই দিছোঁ আপোনালোকক কেনেকুৱা ধৰণে লিখিব। অতি সহজে ইয়াতে আপোনালোকে ৰিজাল্ট চেক কৰিব পাৰিব। বি লিখা আছে, তাৰপিছত 4XPGE, তো সেই যিটো ডিজিট হয় আপোনালোকৰ বেলেগ আহিব। তো আপোনালোকৰ যি আহে সেই কাষত হালধীয়া চিনৰ গতে যিটো আছে যি আহে, তো সেই আখৰখিনি বা যি লেটাৰ আখৰ বা আহে, তো সেইখিনি লিখি কেনে যিটো ছাবমিট বটন আছে ছাবমিট বটনত ক্লিক কৰি দিব। ছাবমিট বটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যি ৰিজাল্ট হয় ৰিজাল্ট ওলাই আহিব। কিন্তু বৰ্তমান এতিয়ালৈকে যিহেতু ৰিজাল্ট দিয়া নাই, এনেকুৱা ধৰণে চোৱা কৰিব। যেতিয়াই 10 বাজিব আপোনালোকৰ মাৰ্কশ্বীটৰ সৈতে আপোনালোকে ৰিজাল্ট চাব পাৰিব অতি সহজে। কোনো ধৰণৰ এপ্লিকেশ্যনৰ প্ৰয়োজন নাই এই ৱেবছাইটটোৰ জৰিয়তে যদি আপোনালোকে ৰিজাল্ট চাব বিচাৰে। তো ভিডিঅ'টিৰ জৰিয়তে ইমানেই জনাবলগীয়া আছিল। যদিহে বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টি শ্বেয়াৰ কৰা নাই, শ্বেয়াৰ কৰি দিব। আৰু যদিহে এই চেনেলত আপোনালোকে প্ৰথমবাৰৰ কাৰণে আহিছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰিবলৈ নাপাহৰিব। ভিডিঅ'টি একেবাৰে শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ।